নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে দেখিছে আজি এটা নতুন টপিক লৈ আহিছোঁ। টপিকটো হৈছে বেড চুইচ কানেকশ্যন। এই বেড চুইচটো আপোনালোকে নামটোতে গম পাইছে যে বেড যিটো আমাৰ বিচনাত লগায়। আজিকালি অলপ প্ৰচাৰটো কম হৈছে, কিন্তু আগতে মানুহৰ ঘৰত এটা বেড চুইচ এখন বেড বা বিচনাত থাকে। সেই চুইচটোৰ কানেকশ্যন কেনেকৈ কৰা হয় আজি শিকোঁ আহক। সেইটো মই লিখি ৰাখিছোঁ বেড চুইচ কানেকশ্যন। তাৰ কাৰণে এটা বেড চুইচ লৈছোঁ, এইটো লিখি ৰাখিছোঁ, দেখিছে এইটো বেড চুইচ। আৰু তাৰ পৰা যিটো বৰ্ডৰ পৰা মেইন কানেকশ্যনটো আহিব বৰ্ডৰ, এইটো চুইচ, এইটো বৰ্ড চুইচ। আৰু হ'ল এইটো চকেটটো এইটো কাৰণে লৈছোঁ, আপোনালোকে এটা চকেটত লগায়ো এইটো ল'ব পাৰিব বা বৰ্ডৰ এখন মেইন বৰ্ডৰ চুইচৰ পৰাও ইয়াক ল'ব পাৰিব। অকল যে এইটো আপোনালোকে এখন বিচনাত বা নামটো বেড চুইচ যে বিচনাতে অকল কাম কৰিব পাৰিব সেইটো নহয়। টেম্পৰী আপোনালোকৰ ৰুমৰ বাহিৰত এদিনৰ কাৰণে বা দুদিনৰ কাৰণে যদি ৰাতি জ্বলাবৰ কাৰণে লাইট এটাৰ প্ৰয়োজন হয়, তেতিয়াও আপোনালোকে এই লাইটটো লগাব পাৰিব। এতিয়া আমি কানেকশ্যনটো শিকি লওঁ আহক। প্ৰথমতে এইটো যিটো আমি বৰ্ডৰ পৰা বা য'ৰ পৰা আপুনি ফেচডাল ল'ব তাত এটা মই চুইচে দেখুৱাইছোঁ, এইটো চুইচ, সেইটো বৰ্ডৰ চুইচটো। তাত আগত যেনেকৈ কানেকশ্যন কৰোঁ চুইচৰ, তেনেকৈয়ে মেইন ফেচডাল গৈ চুইচৰ তলৰ পইণ্টটোত লাগিছেগৈ, এই ওপৰটোৰ পৰা এই বেড চুইচটোলৈ যাব। এই বেড চুইচটোৰ দুটা পইণ্ট থাকিব তাৰো। এই বেড চুইচটো, এইটো বেড চুইচ আপোনালোকে দেখিব পাৰিছে, এইটো বেড চুইচ। এই বেড চুইচটোৰ তেনেকৈ দুটা পইণ্ট থাকে, এই তলৰ পইণ্ট এটা, ওপৰৰ পইণ্ট এটা। তলৰ পইণ্টটোত গৈ মেইন ফেচডাল লাগিছেগৈ, আকৌ ওপৰৰ পইণ্টটোৰ পৰা এই লেম্প বা হোল্ডাৰলৈ গৈছে, আৰু লেম্প বা হোল্ডাৰৰ আনটো মূৰত এইডাল নিউট্ৰেল আহি লাগিছেহি। আৰু এইটো চকেট যে আপোনালোকে দেখিছে মই আঁকি ৰাখিছোঁ, এই চকেটটো মানে আপোনালোকে কেতিয়াবা বৰ্ডৰ চকেটত লগায়ো, টপ বা পিন এটা লগায়ো আপোনালোকে কানেকশ্যন কৰিব পাৰিব। আৰু এইটো এতিয়া প্ৰেক্টিকেলি কৰি চাওঁ আহক। বন্ধু বান্ধৱীসকল, এতিয়া আমি ইয়াৰ প্ৰেক্টিকেলটো কৰি চাওঁ। প্ৰেক্টিকেলৰ কাৰণে এইটো মই বেড চুইচৰ যিটো চাৰ্কিট ডায়েগ্ৰাম হয়, এইটো আপোনালোকক আগতেই মই বুজাইছোঁৱেই। এইটো বৰ্ডৰ চুইচ, এইটো আমাৰ বেড চুইচ, এইটো লেম্প, আৰু এইটো চকেটৰ, যদি আপুনি চকেটত লগায় এইটো চকেটটো মই আঁকি দেখুৱাইছোঁ। এতিয়া এই চুইচৰ সৈতে বেড চুইচটো, এইটো বৰ্ডৰ চুইচৰ সৈতে বেড চুইচটো লেম্পৰ সৈতে কেনেকৈ কানেকশ্যন কৰোঁ আমি প্ৰেক্টিকেলি কৰি চাওঁ আহক। এতিয়া এইটো আপোনালোকে দেখিছে, মই তাৰ কাৰণে এইটো বৰ্ডৰ চুইচ, যিটো আমি বৰ্ড চুইচ বুলি কৈছোঁ, এইটো বৰ্ডৰ চুইচ, আৰু এইটো আপোনালোকৰ বেড চুইচ ৰাখিছোঁ, আৰু এইটো লেম্প বা হোল্ডাৰ, এইটো তাত এটা বাল্ব মই লগাই ৰাখিছোঁ। এই ৰঙাটো ফেজ আৰু ক'লাটো নিউট্ৰেল। এতিয়া ৰঙাটো আহি মেইন ফেজ আহি চুইচৰ, এইটো আপোনালোকে চাব পাৰিব, চুইচৰ তলৰ পইণ্টটোত আহি এইটো লাগিছেহি। এইটো আপোনালোকে চাওক, চুইচৰ এইটো তলৰ পইণ্টত আহি এইটো লাগিছেহি, আৰু সেই ওপৰৰ পইণ্টটোৰ পৰা চুইচৰ আনটো পইণ্টৰ পৰা এই বেড চুইচৰ তলৰ পইণ্টটোলৈ গৈছে। এইটো আপোনালোকে চাব পাৰিব, বেড চুইচৰ এইটো তলৰ পইণ্টটোত লাগিছেহি, আৰু ইয়াৰ ওপৰৰ পইণ্টটোৰ পৰা এইটো হোল্ডাৰৰ এটা পইণ্টত আহি এইটো লাগিছেহি। এইটো আপোনালোকে এইটো চাওক, হোল্ডাৰ এটা পইণ্টত লাগিছে, আনটো পইণ্টত নিউট্ৰেল লাগিছে। চুইচত আমাক নিউট্ৰেল নালাগে, অকল আমাৰ নিউট্ৰেল লাগে হোল্ডাৰত, যিটো আমাৰ চাৰ্কিট কমপ্লিট হ'বৰ কাৰণে লেম্পটোত আমাৰ দৰকাৰ হ'লেই নিউট্ৰেলটো হৈ যায়। এতিয়া আমি এইটো কানেকশ্যনটো চুইচটো দি চাওঁ আহক। মই মেইন ফেজডাল ইয়ালৈ কানেকশ্যন লাইট পাই আছে, পোৱাৰ লগে লগে এই চুইচটো দিছোঁ, দিয়াৰ লগে লগে কিন্তু এই লাইটটো জ্বলা নাই। কিয় জ্বলা নাই? এই চুইচটো আমাৰ বেড চুইচটো অফ আছে। এই বেড চুইচটো যদি মই অন কৰি দিওঁ, তেতিয়া আপোনালোকে জ্বলা দেখিছে, আকৌ অফ কৰি দিলে এইটো নুমাই যাব, মানে এইটো কণ্ট্ৰলিং কৰি থাকিব। এই বেড চুইচটো আপোনালোকে যেতিয়া আপোনালোকে দিব, এই লাইটটো জ্বলিছে, কিন্তু এই চুইচটো বেড চুইচ দিয়া থাকিলেও এই চুইচটো অফ কৰি দিলে, মেইন যিটো বৰ্ডৰ চুইচ থাকিব সেই চুইচটো অফ কৰি দিলে এই লেম্প বা লাইটটো আমাৰ জ্বলি নুঠে। মানে ইয়াৰ মাজেদি মেইন ফেজটো আহিছে যে এইটো বৰ্ডৰ মেইন চুইচ হিচাপে কাম কৰিব। এই চুইচটো আমি অকলশৰে অন অফ কৰিও এইটো বৰ্ডত থাকিব, এইটো আমি কাম কৰিব পাৰোঁ। এই বৰ্ডৰ চুইচটো দিয়েই থ'ব লাগিব, তেতিয়াহে আপোনালোকে যিটো বেড চুইচটো অন আৰু অফ কৰিব পাৰিব। এতিয়া আশা কৰোঁ বুজি পালে কেনেকৈ বেড চুইচ এটা কানেকশ্যন কৰা হয়। আৰু মই চকেটৰ যিটো কৈছোঁ, এইটো ঠাইত আপোনালোকে এটা এই বৰ্ডৰ চুইচটোৰ ঠাইত এটা চকেট লগায়ো সেই কামটো কৰিব পাৰে, এটা টপ বা প্লাগ লগাই।
বন্ধু বান্ধৱীসকল, তেতিয়াহ'লে আপোনালোকে গম পালে যে এটা বেড ছুইচৰ কানেকশ্যন কি ধৰণে কৰা হয় বা বেড ছুইচৰ চাৰ্কিট ডায়েগ্ৰামটো কি ধৰণে বনোৱা হয়। তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব, যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।